নহয় এইটো আমিতো এছেছমেণ্ট কৰিবই লাগিব যে কিন্তু এটা কথা মই কওঁ যে কেৱল চৰকাৰী বিদ্যালয়ত শূন্য ফলাফল হৈছে সেইটো নহয় আমাৰ 140খন হৈছে যদি 149খন প্ৰাইভেট খণ্ডৰ বিদ্যালয়তো শূন্য ফলাফল বা শূন্যৰ পৰা 10% ফলাফল হৈছে আমি এতিয়া শূন্যৰ পৰা 10% ফলাফল হোৱা অসমৰ চৰকাৰী বিদ্যালয়সমূহৰ পৰা আমি কাৰণ দৰ্শোৱা জাননী আমি দিছোঁ কিন্তু অসমৰ যিটো এভাৰেজ আছে 5% তাতকৈ ফলাফল যিসমূহ বিদ্যালয়ৰ হৈছে সকলো বিদ্যালয়ৰ পৰা আমি কাৰণটো জানিব বিচাৰিম কাৰণ কাৰণটো আমি শুধৰণি কৰিব লাগিব আৰু শুধৰণি কৰিবৰ কাৰণে বা বিশেষ কাৰ্যকৰী হোৱা ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আমি কাৰণখিনি উদঘাটন কৰিম কিন্তু আৰু একাংশ বিদ্যালয়ৰ শিক্ষকে কৈছে যে এনআৰচি কামত বিভিন্ন কামত থকা কাৰণে তেওঁলোকে ভালদৰে পাঠদান কৰিব পৰা নাই চক অজুহাত বহুত থাকে আমি চৰকাৰী কৰ্মচাৰী আমাৰ বিভিন্ন দায়িত্ব থাকে দেশখনৰ পৰিস্থিতি কেতিয়াবা প্ৰাকৃতিক দুৰ্যোগ হয় কেতিয়াবা নিৰ্বাচন হয় কিন্তু সেইটো অচিলা হ'ব নোৱাৰে বা তেনেকুৱা নাচিব নাজানো চোতালখন বেকা বুলি ক'লেতো নহ'ব গতিকে যোনে জানে সি বেকা চোতালটো নাচিব গতিকে অকল কাৰোবাৰ যদি এনআৰচি ডিউটি অকল এজনৰেতো পৰা নাই বহুতৰে পৰিছে নিৰ্বাচনী ডিউটিৰে সকলোৰে পৰে বা দুৰ্যোগ হ'লে সকলোৰে ডিউটি পৰে তাৰ লগত ফলাফলৰ কোনো সম্পৰ্ক নাই সামগ্ৰিকভাৱে আমি আমাৰ অসমৰ চৰকাৰী বিদ্যালয়সমূহৰ শিক্ষাৰ মান উন্নত কৰাৰ কাৰণে কিছুমান ব্যৱস্থা গ্ৰহণ কৰিছোঁ খুব সোনকালে আমি যাতে নিয়মানুৱৰ্তিতা নিয়ম শৃংখলা কটকটীয়া হৈ থাকে অভিভাৱক ছাত্ৰ ছাত্ৰী শিক্ষক সকলোৰে সহযোগত তাৰ কাৰণে বিদ্যালয়সমূহত এখন স্কুল ৰুল বুক বা বিদ্যালয় বিধি এখন বহি বা পঞ্জীয়ন আমি প্ৰয়োগ কৰাৰ কথা আমি বিবেচনা কৰি আছোঁ ক্লাছ টিচাৰৰ কনচেপ্টটো নতুনকৈ ইন্ট্ৰডিউচ কৰাৰ কথা বিবেচনা কৰিছোঁ আৰু পাঠ্যক্ৰমতো কিছু সাল সলনি হ'ব আৰু লগতে শিক্ষকসকলৰ তেওঁলোকে যাতে কেনেকৈ শিকাব লাগে কেনেকৈ পঢ়াব লাগে বিশেষকৈ বিজ্ঞান গণিত আৰু ইংৰাজীৰ ক্ষেত্ৰত তাৰ কাৰণে আমাৰ IIT-ৰ লগত এখন চুক্তি হৈছে বাকী আমি মহাবিদ্যালয়সমূহৰ বা ইঞ্জিনিয়াৰিং কলেজৰ প্ৰবক্তাসমূহৰ পৰাও যাতে আমি টিচাৰ ট্ৰেইনিঙত সহায় পাব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ কোনখন জিলাত সৰ্বাধিক এনেধৰণৰ 0-10% জিলা কম বেছি পৰিমাণে প্ৰায় সকলো জিলাতে হৈছে কিন্তু বিশেষকৈ আমি চাব লাগিব চিৰাং জিলা কাৰ্বি আংলং ইয়াত ফলাফল বেয়া হৈছে কাছাৰ জিলাত ফলাফল বেয়া হৈছে গতিকে এই জিলাকেইখনত এটা বিশেষ অধ্যয়ন কৰাৰ আমাৰ প্ৰয়োজন আছে ছাৰ যিবিলাক স্কুলত এজনো পাছ কৰিব পৰা নাই সেই স্কুলবিলাকৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা ল'ব নিশ্চিতভাৱে প্ৰথম আমি কাৰণ দৰ্শোৱা জাননীখনৰ উত্তৰ পাই লওঁ তাৰপাছত চৰকাৰী বিদ্যালয় আছে ইয়াৰ লগত আকৌ প্ৰাথমিক প্ৰাইভেট বিদ্যালয়ো আছে য'ত শূন্য ফলাফল হৈছে সেইখিনিও আমাৰ অসমৰ ৰাইজে জানিব লাগে যে ইংৰাজী মাধ্যমৰ প্ৰাইভেট স্কুল মানে ভাল এইটো নহয় তাতো শূন্য ফলাফল ক'ৰবাত হৈছে সেইখিনিও জানিব লাগে নহয় নহয় 140খনটো চৰকাৰী স্কুল 149খন প্ৰাইভেট স্কুল ব্যক্তিগত খণ্ডতো 0 ফলাফল হৈছে।